আৰু এই মুহূৰ্তৰ একে ব্ৰেকিং নিউজ। কি নিউজ নো? অথনিৰ পৰা তাকেই চাই আছে দেখোন একেতে। টিভিত দেখোন সঁচাই মিছাই বহুত কথাই ওলাইছে, আৰু সেইবোৰ মানুহেনো এইবোৰ কথা কেনেকৈ গম পালে? তুমি মোৰ আছিলা, আছা আৰু হৈ থাকিবা, মোৰ সেইটোৱে কথা। মোক এৰি তুমি বেলেগৰ কথা ভাবিবই নোৱাৰিবা। অৰ্ধাংগিনী আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত।